কাজিরঙাত বানে অধিক ভয়ানক রূপ ধারণ করা দেখিবলৈ পোৱা গৈছে। অন্যহাতে যোৱা কিছুদিনৰ পৰা পূৰ্বে প্ৰথমটো বানৰ প্ৰকোপ কিছু স্থিৰ হোৱা দেখিবলৈ পোৱা গৈছিল, কিন্তু আজি বছৰৰ দ্বিতীয়টো বানে পূৰ্বতকৈ অধিক ভয়ানক হোৱা দেখা গৈছে। মই বৰ্তমান উপস্থিত আছোঁ কাজিৰঙাৰ আৰু বছৰৰ দ্বিতীয়টো বানে প্লাবিত কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে দাঁতিকখৰীয়া গাঁওবোৰো পানীৰে এতিয়া ভৰি পৰিছে। অন্যহাতে কাজিৰঙাৰ বিভিন্ন অঞ্চল এতিয়া সম্পূৰ্ণ পানীৰ তলত ডুব গৈছে। ইতিমধ্যে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কেইবাটাও পথৰ ওপৰে পানী বাগৰিছে আৰু কিছু সময়ৰ পাছতেই যান বাহনৰ যোগাযোগ বিচ্ছিন্ন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। জীৱ জন্তুসমূহ ওখ স্থান বিচাৰি কাৰ্বি পাহাৰলৈ ঢাপলি মেলিছে। অন্যহাতে জানিব পৰা মতে কেইবাটাও জীৱ জন্তুৰ ইতিমধ্যে বানৰ ফলত মৃত্যু হৈছে। কাজিৰঙাৰ বিভিন্ন অঞ্চলৰ বানাক্ৰান্ত লোকে শিবিৰ কৰা বিদ্যালয় এতিয়া পানীৰ ডুব গৈছে, যাৰ ফলত বানাক্ৰান্তৰ মাজত হাহাকাৰ হোৱাৰ দেখা গৈছে। এইটো বছৰৰ দ্বিতীয়টো বান আৰু এতিয়া বৰ্তমান গোটেই 37 নং ৰাষ্ট্ৰীয় ঘাইপথত পূৰা পানী উঠি গৈছে। এতিয়া পথৰ কেইটা স্থানমানত পানী পাৰ হৈছে? এতিয়া আপোনাৰ কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথৰ হেৰি মাজলাইন এলেকাত ওচৰতে দুটা জেগাত আৰু ইফালে হালদিবাৰী মন্দিৰৰ অলপ আগত গৈ আপোনাৰ তিনিটা জেগাত উঠিছে। এতিয়া যান বাহন পাৰ হ'ব পাৰেনে? যান বাহনটো এতিয়া পাৰ হ'ব পাৰিছে, কিন্তু সৰু গাড়ী আৰু স্কুটি অলপ মানে অসুবিধা হৈছে যে পাৰ হ'ব পৰা নাই মানে ভালকৈ। হয়, যিদৰে সমগ্ৰ পৃথিৱী যিদৰে কৰোণা যিদৰে মহামাৰীৰ সৃষ্টি কৰিছিলে, তেনেস্থলত অসমৰ কেইবাখন জিলা এতিয়া বানৰ কবলত। এতিয়া কাজিৰঙা আমাৰ কাজিৰঙা দ্বিতীয়টো বানে যিদৰে বানৰ বৃদ্ধি পাইছে, পানীৰ বৃদ্ধি পাইছে, এটা কাজিৰঙা যুৱকুলকে ধৰি মানৱ জীৱনত এটা সংকটজনক বিপদ আহি পৰিছে আমাৰ মাজত। আপোনালোকে নিজে দেখিছে যি ৰাষ্ট্ৰীয় ঘাইপথ, যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পানী বাগৰি গৈছে। এনেকৈ যদি পানী বৃদ্ধি হৈ থাকে আমাৰ কাজিৰঙা জীৱ জন্তুকে ধৰি আমাৰ মানৱ জীৱন এটা সংকটজনক ব্যৱস্থা বা মানে ভয়ংকৰ বিপদত পৰিব। কাজিৰঙাৰ পৰা অনুজ বেলৰ ৰিপৰ্ট, অসম টুডে'।